মই আজি মটন কাৰীৰ ৰেচিপি এটা লৈ আহিছোঁ। এইখিনি মটনখিনি এতিয়া মই এইখিনি মেৰিনেট কৰিম। ইয়াতে মই দিম এতিয়া সৰু সাইজৰ পিঁয়াজ 4টা কাটি লৈছিলোঁ, সেইখিনি দিলোঁ। তাৰপিছতে এতিয়া দিম আদা নহৰু পেষ্ট, আদা নহৰু থেতেলিয়াই লোৱা। 1.5 চামুচ ধনিয়া পাউডাৰ দিলোঁ মই। তাৰপিছতে 1 চামুচ দিলোঁ জিৰা পাউডাৰ। তাৰপিছতে 1 চামুচ আৰু দিলোঁ মই, এইখিনি হ'ল গৰম মছলা পাউডাৰ। তাৰপিছতে 1 চামুচ দিলোঁ হালধি পাউডাৰ। তাৰপিছতে দিলোঁ ৰেড চিলি পাউডাৰ আধা চামুচ। তাৰপিছত এতিয়া দিম মই নিমখ বৰ্তমান 2 চামুচ দিওঁ, তাৰপিছত লাগিলে আৰু দি দিম। এতিয়া দিম মই মিঠাতেল। এইখিনি এতিয়া মই ধুনীয়াকৈ মিক্স কৰি ল'ম। এইখিনি এতিয়া মই ধুনীয়াকৈ মিক্স কৰি আধা ঘণ্টা সময় মেৰিনেট কৰি থৈ দিম। ধুনীয়াকৈ সানি লওঁ চাৰিওফালে লগাকৈ মছলাবোৰ। এইখিনি মোৰ এতিয়া মিক্স কৰি হৈ গৈছে। ঢাকনি এখন লগাই এতিয়া আধা ঘণ্টাৰ বাবে থৈ দিম এনেকৈ। এইখিনি এতিয়া মই ধুনীয়াকৈ এইখন ঢাকনি লগাই থৈ দিম। এতিয়া বাজিছে 9টা, 9:30লৈ থৈ দিম। 30 মিনিট হৈ গ'ল। এতিয়া মই এইখিনি বনাম কুকাৰত। কুকাৰটো বহাই দিছোঁ, এতিয়া গেছটো জ্বলাই ল'ম। এতিয়া কুকাৰটো হৈ গৈছে গৰম। এতিয়া তেল দি দিওঁ। মই শুকান জলকীয়া 5টা লৈ লৈছোঁ। তাৰপিছতে তেজপাত 2 খিলা, দালচেনি, লং আৰু ইলাচি 3টা। তাৰপিছতে দিম এতিয়া জিৰা কেইটামান। তাৰপিছতে আজৱাইন এচিকুট। মেৰিনেট কৰি থৈ দিয়া মটনখিনি দি দিম। এতিয়া ফাৰ্ষ্টতে ঢাকনি নামাৰোঁ, এনেকৈ লৰাই ভাজি ল'ম 5 মিনিটমান সময়। আৰু গেছটো অলপ কম কৰি দিম, মিডিয়াম কৰি দিওঁ। এতিয়া ঢাকনি লগাই দিম। এতিয়া মই আকৌ 2 মিনিটৰ পিছত ঢাকনিখন খুলি আকৌ লাৰি দিলোঁ। ধুনীয়াকৈ উলট পালট কৰি দিলোঁ। তাৰপিছতে মই এনেকৈ গোটা নহৰু এটা দি দিম। এনেকৈ নহৰু দি খাই মোৰ বৰ ভাল লাগে, সেইকাৰণে দি দিছোঁ। এনেধৰণে আকৌ ঢাকি দিম
খুব ভাজি ল'ব লাগিব মাংসখিনি কম জুইত 2-3 মিনিটৰ পিছত ঢাকনিখন খুলি আকৌ লৰাই দিলোঁ ধুনীয়াকৈ তেল বিৰিঙি গৈছে ইয়াত এতিয়া মই 2টা আলু কাটি থৈছিলোঁ সেই 2টা দি দিম তাৰপিছত আৰু ঢাকনি লগাই দিম 3 মিনিটৰ বাবে খুলি চালোঁ দি দিম ইয়াতে মাংসৰ মেৰিনেট কৰা বাউলটোতে পানী লৈ লৈছোঁ ইমান ফুলকৈ পানীখিনি এতিয়া দি দিম ইয়াতে অকণমান দি দিম এতিয়া ইয়াতে নিমখ কমকৈ দিছিলোঁ নালাগিব কাৰণে নিমখ দিলোঁ তাৰপিছত এতিয়া মই লগাই দিম কুকাৰখন ঢাকনি মাৰি দিলোঁ এইটো 3টা চিটি দিম মই 3টা চিটি হোৱাৰ পিছত নমাই দিম ইফালে মই বিলাহীৰ টক বনাই আছোঁ 3টা চিটি মোৰ এতিয়া হৈ গৈছে এতিয়া মই গেছটো বন্ধ কৰি দিওঁ আৰু গেছ গুচি গৈছে এতিয়া কুকাৰৰ গেছখিনি গুচি যোৱাৰ পিছত মই কুকাৰটো খুলি চালোঁ এনেধৰণে হ'ল এনেধৰণেও খাব পাৰি কমপ্লিট সিজিছে কিন্তু মই এতিয়া আৰু অলপ ইয়াতে গৰম মছলা এড কৰিম সেইকাৰণে মই পুনৰ ঢাকনিখন খুলি আকৌ গেছটো লগাই গেছত এইটো বহাই দিলোঁ তাৰপিছত উতল অহাৰ পিছতে অকণমান মই দিলোঁ গৰম মছলা পাউডাৰ দি দিম আৰু 1 মিনিট সময় উতল আহক তাৰপিছত মই নমাই দিম এইখিনি মোৰ এতিয়া হৈ গৈছে গেছটো বন্ধ কৰি দিওঁ এতিয়া মোৰ মটন কাৰী ৰেচিপিখন সম্পূৰ্ণভাৱে হৈ গ'ল ৰেডি এতিয়া খাবহে লাগে আৰু মোৰ ৰেচিপিটো চাই কেনে পালে জনাবলৈ নাপাহৰিব ফাৰ্ষ্টতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ৰেচিপিটো বহুত ভাল লাগিল তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ফ্ৰেণ্ডছ আজিলৈ ইমানতে বাই বাই